কোনটো কৰোণা কেছ করিমগঞ্জত পহলাইছে কি কব এই মুহূৰ্তত? এগৰাকী 52 বছৰীয়া ব্যক্তি করোনা ভাইৰাছ ৰোগত আক্রান্ত হৈছে, ব্লাড স্যাম্পল কেটো সোয়াব স্যাম্পল পজিটিভ হৈছে আৰু NIV পুনে ইয়াক কনফার্ম কৰিছে। গতিকে আমি কাৰ্যত কব পাৰোঁ যে অসমৰ প্ৰথমটো করোনা ভাইৰাছ ৰোগী চিনাক্ত হৈছে আৰু শিলচৰ মেডিকেল কলেজত তেওঁ ট্ৰিটমেণ্টত আছে।